নমস্কাৰ বন্ধুসকল, ৰায় কিচেন পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি বনাব লৈছোঁ তিলৰ খাজা। মই আগতে তিলৰ লাড়ু বনাইছোঁ। তিলখিনি মই কেইদিন আগতমান পানীত ভিজাই কেনে ৰ'দত শুকাই লৈছিলোঁ। বাকলিবিলাক ভালকৈ জাৰি লৈছোঁ। এতিয়া তাৱাত মই তিলবিলাক অলপ ভাজিম। বেছি ভাজিব নালাগে, অলপ কমকৈ ভাজিম। বেছি ভাজিলে ক'লা হ'লে তিতা লাগে। হৈ গৈছে মই তিলবিলাক ভজা। এইটো ক'লা তিল, ক'লা তিলৰ ভাল লাগে। বগা তিলবিলাক ইমান সোৱাদ নালাগে। কেৰাহীত মই আগতে চেনি পানী চিৰা কৰি বনাইছিলোঁ। এক গিলাচমান চেনি দিছোঁ আৰু পানী অলপমান, আৰু অলপ চেনি দিলোঁ। গেছৰ হিটটো মই কমকৈ ৰাখিম। আপোনালোকে গুড় মিঠাই দি খাব পাৰে, বনাব পাৰে। এতিয়া চেনিখিনি মই ভালকৈ, চিৰাখিনি ভালকৈ বনাব লাগিব। বেছি ডাঠো হ'ব নালাগে, বেছি পাতলো হ'ব নালাগে। অলপ আঠা আঠাকৈ চেনিবিলাক হ'ব লাগিব। আৰু অলপ ভালকৈ ঘাটিব লাগিব। হৈ গৈছে আঠা। এতিয়া চিৰাত তিলবিলাক দি পেলাই ভালকৈ ঘাটিম অলপ সময়মান। হৈ গ'ল তিলবিলাক। এতিয়া মই বেলনাত ঢালি কেনে এনেকৈ হাতাৰে চেপি চেপি মই এতিয়া মই চাকু দি লম্বাকৈ কাটিম। অলপ দেৰি হৈ গ'ল, এইকাৰণে কঠাত অলপ অসুবিধা হৈ আছে। লাড়ু বনাওঁতে সিমান কি নেলাগে, টান নেলাগে, কিন্তু খাজা বনাওঁতে অলপ
টান লাগে। মই প্ৰথম এই খাজা বনাইছোঁ, তিলৰ লাড়ু মই বনাইছোঁ আগত বহুত বাৰ। এনেকৈ চাকুৰ মাথা দি কেনে ওলাই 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 কেনে ল'ম। আপোনালোকে এনেকৈ তিলৰ খাজা বনাই খাব। আপোনালোকে চিৰাৰ লগত খাব পাৰে, মুড়িৰ লগতো খাব পাৰে। এয়া দেখিব পাৰিছে, খাবলৈ বিৰাট টেষ্টি হৈছে। আপোনালোকে এনেকৈ মোৰ নিচিনাকৈ তিলৰ খাজা বনাই খাব আৰু মোক ছাবস্ক্রাইব কৰিব।